ঘৰতে অল বডি বগা উজ্জ্বল কৰিব পাৰিব এটকাও খৰচ নকৰাকৈ। ইমানে বেছি বগা উজ্জ্বল হ'ব আপোনালোকৰ স্কিনখন, আপোনালোকে দেখি আচৰিত হ'ব। প্ৰথমবাৰ ব্যৱহাৰ কৰিয়ে আপোনালোকৰ স্কিনৰ পৰা আপোনালোকে টেনিং দূৰ কৰিব পাৰিব। মাত্ৰ ঘৰুৱা কেইটামান বস্তু ব্যৱহাৰ কৰি এই পেকটো মই বনাইছো আৰু ইয়াৰ ৰিজাল্ট আপোনালোকে 100% পাব। সপ্তাহত এবাৰকৈ ব্যৱহাৰ কৰক আৰু আপোনালোকৰ স্কিনখন একেবাৰে জিলিকাই তোলক। আৰু এই পেকটোত মই যিকেইটা বস্তু ব্যৱহাৰ কৰিছো গোটেইকেইটা বস্তু সকলোৰে ঘৰতে থাকে। এই পেকটো ব্যৱহাৰ কৰি আপোনালোকে হাত ভৰি সকলোৰে টেনিং দূৰ কৰিব পাৰিব। স্কিনখন বগা উজ্জ্বল হ'ব মাত্ৰ এবাৰ ব্যৱহাৰ কৰিয়ে, সেইটো আপোনালোকক কৈছিলোৱে। আৰু যিসকলৰ কিলাকুটি কলা পৰে, ডিঙিত কলা পৰে, যিসকলৰ ডিঙিৰ বেক চাইডে কলা পৰে, সকলোখিনি আপোনালোকে দূৰ হোৱা দেখা পাব। আৰু মই ডেইলি আপোনালোকৰ মাজলৈ স্কিন কেয়াৰ আৰু হেয়াৰ কেয়াৰ হোম ৰেমেডিসমূহ আনি থাকো। যদি আপোনালোকে চাই থাকিব বিচাৰে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু আজিৰ ভিডিঅ'টো ক'ৰ পৰা চাই আছে সেয়া জনাবলৈ নাপাহৰিব। তাৰ লগতে কেনেকুৱা পাইছে সেয়াও জনাব। আৰু এই পেকটোনো কেনেদৰে বনাইছো, তাৰ লগতে ইয়াত কি কি ব্যৱহাৰ কৰিছো সকলোখিনি কম। তাৰ লগতে পেকটো আপোনালোকে কেনেদৰে লগালে বহুত বেছি ভাল ৰিজাল্ট পাব সেয়াও কম। এই পেকটোৰ লগতে যদি আপোনালোকে এই বডি ৱাছটো ব্যৱহাৰ কৰে তেন্তেতো আপোনালোকে আপোনালোকৰ স্কিনৰ কালাৰ দেখি আচৰিত হৈ যাব। বডি ৱাছটো বাৰু শেষেই হ'ল, মই সেইটো কাৰণে এবাৰ চাবোনডোখৰ অৰ্ডাৰ কৰিছো। আপোনালোকে দেখি চাগে চিনি পাইছেই, বহুত বেছি ভাইৰেল হৈ আছে এই প্ৰডাক্ট দুটা আৰু মই বহুত দিনৰ পৰাই ব্যৱহাৰ কৰি আছো। বডি ৱাছটো অলৰেডি শেষ হৈ গ'ল। এবাৰ মই সেইটো কাৰণে চাবোনডোখৰ অৰ্ডাৰ কৰিছো আৰু দুটাৰে লিংক মই দি দিম বাৰু, যোনটো আপোনালোকে ল'ব বিচাৰে ল'ব পাৰিব। অল বডি টেনিং দূৰ কৰিব, স্কিনখন বগা উজ্জ্বল কৰিব, স্কিনৰ পৰা কলা দাগসমূহ দূৰ কৰিব, পিগমেন্টেশ্যন দূৰ কৰিব। এয়া কিন্তু আপোনালোকে মুখত ব্যৱহাৰ নকৰিব আকৌ, এয়া অকল বডিৰ কাৰণেহে ব্যৱহাৰ কৰিব। আৰু দুটাৰে মই লিংকটো দি দিছো, আপোনালোকৰ যোনটো ভাল লাগে আপোনালোকে সেইটোৱে ল'ব পাৰিব। আৰু মই দিয়া লিংকত ক্লিক কৰি অৰ্ডাৰ কৰিলে আপোনালোকে এটা ধুনীয়া ডিছকাউণ্টো পাব। মই প্ৰডাক্টটো দেখুৱাই থকাৰ টাইমতে তলতে ওলাই থাকিব, তাতে ক্লিক কৰিলে অৰ্ডাৰ কৰিব পাৰিব। আৰু এতিয়া আহক পেকটোনো কেনেদৰে বনাইছো সেয়া দেখুৱাও। তাৰ কাৰণে লাগিব আমাক চাউল, আৰু চাউলে আমাৰ স্কিনখন বগা উজ্জ্বল কৰাত বহুত বেছি হেল্প কৰে। স্কিনৰ পৰা কলা দাগ পিগমেন্টেশ্যনসমূহ দূৰ কৰা। আৰু কোৰিয়ানসকলেতো অকল চাউলে ব্যৱহাৰ কৰে প্ৰতিটো স্কিন কেয়াৰ প্ৰডাক্টতে, আপোনালোকেতো জানেই। প্ৰথমতে মই চাউলখিনি ভালদৰে ধুই ল'লো আৰু আপোনালোকেও ভালদৰে ধুই ল'ব। তাৰপিছত এইখিনি মই এতিয়া আধা ঘণ্টা পানীত এনেদৰে তিয়াই থ'ম। আধা ঘণ্টা এঘণ্টা যিমান পাৰে সিমান সময় তিয়াই থ'ব। আৰু আধা ঘণ্টাৰ পিছত পানীখিনি মই টুকি ল'লো, কাৰণ পেকটোত আমি এক্সট্ৰা পানী ব্যৱহাৰ নকৰো। আৰু এতিয়া লৈছো এডোখৰ তিয়হ, আৰু তিয়হে আমাৰ স্কিনখন বগা উজ্জ্বল কৰে, স্কিনৰ পৰা কলা দাগ দূৰ কৰে, স্কিনখন ৰিফ্ৰেছ কৰে, স্কিনখন একেবাৰে ভিতৰৰ পৰা বগা উজ্জ্বল কৰি তোলে। আৰু তিয়হডোখৰ মই প্ৰথমতে বাকলি এৰুৱাই ভালদৰে ধুই লৈছো, আৰু আপোনালোকেও ভালদৰে ধুই ব্যৱহাৰ কৰিব। তাৰ পিছত মই তিয়হডোখৰ একেবাৰে সৰু সৰুকে ডোখৰকে কাটি ল'ম। আপোনালোকেও ইমানটো কৰি ল'ব। আৰু যিকেইটা বস্তু মই এই পেকটোত ব্যৱহাৰ কৰিছো গোটেইকেইটা সকলোৰে ঘৰতে থাকেই, আৰু কিন্তু গোটেইকেইটাই আপোনালোকে ব্যৱহাৰ কৰিব লাগিব, তেতিয়াহে আপোনালোকে মই কোৱাৰ দৰে ৰিজাল্টটো দেখা পাব। আৰু এতিয়া মই তিয়হখিনি বাতিটোতে দি লৈছো। তাৰ পিছত লাগিব আমাক আলু, আৰু মই এটা মিডিয়াম চাইজৰ আলু ব্যৱহাৰ কৰিছো। আৰু আলুৱে আমাৰ স্কিনখন বগা উজ্জ্বল কৰে, স্কিনৰ পৰা কলা দাগ দূৰ কৰে, স্কিনখন সতেজ কৰে, স্কিনখন একেবাৰে ভিতৰৰ পৰা ক্লিন কৰে। আৰু যিকেইটা বস্তু লৈছো গোটেইকেইটা বস্তুৱে আমাৰ স্কিনখন বগা উজ্জ্বল কৰাত বহুত বেছি হেল্প কৰে। আলুৰ বাকলিডোখৰ মই এৰুৱাই লৈছো, আপোনালোকেও এনেদৰে এৰুৱাই ভালদৰে ধুই ল'ব। আৰু এতিয়া আলুটোও মই সৰু সৰু চাইজত কাটি লৈছো, দেখা পাইছেই। মই পেকটো এবাৰ ব্যৱহাৰ কৰিয়ে শেষ কৰিম। যদি আপোনালোকে দুবাৰ ব্যৱহাৰ কৰিব বিচাৰে সপ্তাহত, তেন্তে আলুটো অলপ ডাঙৰ লৈ ল'ব আৰু তিয়হডোখৰো অলপ ডাঙৰকে ল'ব, আৰু চাউলো অলপ সৰহকে ল'ব। মাত্ৰ সিমানটো কৰিলেই হ'ল। মই এবাৰৰ জোখতে বনাইছো, সেইটো কাৰণে প্ৰতিটো বস্তু মিডিয়াম জোখত লৈছো। আৰু এতিয়া আলু কিডোখৰো মই এই বাতিটোতে দি লৈছো। আৰু এইখিনি এতিয়া মই মিক্সিত মাৰি ল'ম। আৰু ইয়াত অলপো পানী ব্যৱহাৰ নকৰো, আপোনালোকেও পানী ব্যৱহাৰ নকৰিব, কাৰণ তিয়হ আৰু আলুৰ পৰাই বহুতখিনি ৰস ওলাব। সেইটো কাৰণে এক্সট্ৰা পানী আপোনালোকে অলপো ব্যৱহাৰ নকৰিব। আৰু এইখিনি মই পেষ্ট বনাই ল'লো। দেখা পাইছে ইয়াত মই অলপো পানী ব্যৱহাৰ কৰা নাছিলো, কিন্তু কিমান ধুনীয়াকৈ এইখিনি ৰেডি হৈ গ'ল। ইয়াত এতিয়া আৰু এটা বস্তু ব্যৱহাৰ কৰিম, যিটো বহুত বেছি ইম্পৰ্টেণ্ট হয়, সেইটো আপোনালোকে দিবই লাগিব, তেতিয়াহে আপোনালোকে মই কোৱাৰ দৰে ৰিজাল্টটো 100% পাব। আৰু সেই বস্তুটো হৈছে মুলতানী মিট্টি। আৰু মুলতানী মিট্টি মই 4 চামুচ ব্যৱহাৰ কৰিছো। আৰু মুলতানী মিট্টি আমাৰ স্কিনৰ কাৰণে বহুত বেছি ভাল হয়। মুলতানী মিট্টি আমাৰ স্কিনখন বগা উজ্জ্বল কৰে, স্কিনৰ পৰা কলা দাগ দূৰ কৰে, পিগমেন্টেশ্যন দূৰ কৰে, স্কিনৰ পৰা এক্সট্ৰা অইল দূৰ কৰে। যদি আপোনালোকৰ ওচৰত মুলতানী মিট্টি নাই, মই লিংকটো দি থ'ম, আপোনালোকে এটা অৰ্ডাৰ কৰি ল'ব। তাৰ পিছত লাগিব আমাক নেমুৰ ৰস। ইয়াত প্ৰতিটো বস্তু ঘৰুৱাই হয়, অকল মুলতানী মিট্টিটোহে আপোনালোকে কিনি ল'ব লাগিব। আৰু মুলতানী মিট্টিটো বাৰু সকলোৰে ঘৰত থাকেই, কাৰণ আমি চবেই ব্যৱহাৰ কৰোৱে মুলতানী মিট্টি। আৰু যিসকলৰ ওচৰত নাই লিংকটো দিয়ে থৈছো, তাতে ক্লিক কৰি অৰ্ডাৰ কৰিলেই হ'ল। আৰু নেমুটো কিন্তু মেইন, মই নেমু এফাল ব্যৱহাৰ কৰিছো ইয়াত।
আৰু ইয়াত এতিয়া একো দিবলগীয়া নাই, এইখিনি ভালদৰে মিক্স কৰি ল'ম। ইয়াত অকল মই এক্সট্ৰা বস্তু মুলতানী মিটিহে ব্যৱহাৰ কৰিছো। বাকী গোটেইকেইটা বস্তুটো আমাৰ সকলোৰে ঘৰত থাকেই, চাউল, তিয়হ, আলু আৰু নেমু। মুলতানী মিটি যদি নাই আপোনালোকে লৈ ল'লেই হ'ল। স্কিনৰ কাৰণে মুঠতে বহুত বেছি ভাল হয়। প্ৰতিটো ফেচ পেকতে আপোনালোকে মুলতানী মিটি ব্যৱহাৰ কৰিব পাৰিব, সেইটো কাৰণে এটা লৈয়ে ল'ব। আৰু এয়া পেকখিনি মই ভালদৰে মিক্স কৰি ল'লো। এইফালে পেকখিনি মোৰ পুৰা ৰেডি হৈ গ'ল। এতিয়া কেনেদৰে ব্যৱহাৰ কৰিব লাগিব সেয়া ক'ম। তাৰ মাজতে বহুতে মোক কমেণ্ট কৰি আছিলে কাকলতিৰ কলা ৰং কেনেদৰে দূৰ কৰিম। তাৰ কাৰণে আপোনালোকে এই বস্তুটো ব্যৱহাৰ কৰক। 100% আপোনালোকৰ কাকলতিৰ কলা ৰং একেবাৰে দূৰ হৈ যাব, তাৰ লগতে গেলা গোন্ধও একেবাৰে দূৰ হৈ যাব। পাৰফিউমৰ সলনি আপোনালোকে এইটো গা ধোৱাৰ পিছত ব্যৱহাৰ কৰক মই দেখুৱাৰ দৰে, আৰু আপোনালোকৰ একেবাৰে এই দুটা সমস্যা দূৰ হৈ যাব। মোৰ অলপো কাকলতি কলা পৰা সমস্যা নাই, কাৰণ মই এই বস্তুটোৱে ব্যৱহাৰ কৰোঁ, আৰু ইয়াৰ লিংকো মই দি দিছোঁ ডেছক্ৰিপশ্যনতে, আপোনালোকে পাই যাব। আৰু মই দিয়া লিংকত ক্লিক কৰিলে আপোনালোকে প্ৰতিটো বস্তুতে ধুনীয়া এটা ডিছকাউণ্টো পাব। আৰু এতিয়া হওক পেকটো কেনেদৰে লগাম সেয়া দেখুৱাম আপোনালোকক। এই পেকটো আপোনালোকে গা ধোৱাৰ আগত লগাব লাগিব, হয়তো আধা ঘণ্টাৰ আগত নাইবা এঘণ্টাৰ আগত। যদি আপোনালোকৰ বহুত বেছি সময় থাকে এঘণ্টাৰ আগত লগাব, নাইবা আপোনালোকে আধা ঘণ্টাৰ আগত লগালেও হ'ব। এয়া দেখা পাইছে, এই পেকটো আপোনালোকে মুখতো ব্যৱহাৰ কৰিব পাৰিব। যেনেকুৱা ধৰণৰ কলা দাগ নহওক, যেনেকুৱা ধৰণৰ ছানটেন নহওক, সকলোখিনি আপোনালোকৰ দূৰ হোৱা আপোনালোকে দেখা পাব মাত্ৰ এবাৰ ব্যৱহাৰ কৰিয়েই। ইমানেই বেছি স্কিনখন বগা উজ্জ্বল হ'ব, আপোনালোকে আচৰিত হৈ যাব। সপ্তাহত আপোনালোকে এবাৰ ব্যৱহাৰ কৰিলেই হ'ল। যদি আপোনালোকক বহুত বেছি স্কিনখন বগা উজ্জ্বলৰ লগতে বহুত কম সময়ত ৰিজাল্ট লাগে, তেন্তে আপোনালোকে সপ্তাহত দুবাৰকৈ ব্যৱহাৰ কৰক। যদিহে আপোনালোকৰ ওচৰত সময় থাকে, নাইবা আপোনালোকে সপ্তাহত এবাৰ ব্যৱহাৰ কৰিলেই হ'ল। আৰু এই পেকটো আপোনালোকে এবাৰ বনাই দুবাৰকৈ ব্যৱহাৰ কৰিব পাৰিব, মানে ফ্ৰিজত থৈ দিলে হ'ল, একো বেয়া নহয়। এবাৰ বনাই মুঠতে আপোনালোকে সপ্তাহত দুবাৰ ব্যৱহাৰ কৰিব পাৰিব, ফ্ৰিজত থৈ দিব। মোৰ চবতকৈ ভাল লগা পেকৰ ভিতৰত এইটোৱে 1 নম্বৰ বুলি ক'ব পাৰিম, কাৰণ ইমানেই বেছি স্কিনখন বগা উজ্জ্বল কৰিছে, মই দেখিয়ে আচৰিত হৈ গৈছো। আমি অকল আমাৰ মুখখনৰে কেয়াৰ লওঁ, যাৰ ফলত আমাৰ মুখৰ, হাতৰ, ভৰিৰ কালাৰ একেবাৰে বেলেগ বেলেগ হয়। আপোনালোকে যদি সপ্তাহত এবাৰকৈ এই পেকটো ব্যৱহাৰ কৰি থাকে, আপোনালোকৰ হাত, ভৰি, মুখ সকলোৰে কালাৰ একেবাৰে একেই হৈ যাব। যিসকলৰ ডিঙিত কলা পৰিছে, তাত আপোনালোকে ভালদৰে লগাই ল'ব। বহুত কম সময়ত সেই সমস্যা আপোনালোকৰ দূৰ হৈ যাব। আপোনালোকে ভৰিটো ভালদৰে লগাই ল'ব। মুঠতে আপোনালোকৰ য'ত য'ত ছানটেন হৈছে, স্কিনখন বগা উজ্জ্বল নোহোৱা হৈছে, চবতে আপোনালোকে লগাব পাৰিব। এই পেকটো 15 বছৰ বয়সৰ পৰা সকলোৱে ব্যৱহাৰ কৰিব পাৰিব, কাৰণ ইয়াত কোনো ধৰণৰ কেমিকেল নাই, একেবাৰে ঘৰুৱা বস্তু গোটেইখিনি। আৰু ইয়াৰ পিছৰটো ভিডিঅ'ত আপোনালোকক কোনটো সমস্যাৰ ওপৰত ভিডিঅ' লাগে সেয়া এটা কমেণ্ট কৰি জনাব, মই আপোনালোকক তাৰ ওপৰত ভিডিঅ' দিবলৈ চেষ্টা কৰিম। আৰু এই পেকটো যেতিয়া আপোনালোকৰ শুকাই আহিব, ঠাণ্ডা পানীৰে ভালদৰে ধুই ল'ব, তাৰপিছত চাবোন ব্যৱহাৰ কৰি ভালদৰে ধুই ল'ব। চাবোন ব্যৱহাৰ নকৰিলেও একো নাই, যদি আপোনালোকে কৰিব বিচাৰে তেতিয়া কৰিব পাৰিব। আৰু মই যিটো ছানটেন দূৰ কৰা বডি ৱাছ আৰু চাবোনডোখৰ দেখুৱাইছিলো, তাৰ ভিতৰত এটা ব্যৱহাৰ কৰিলেই হ'ল আপোনালোকে। আপোনালোকৰ যদি বহুত বেছি ছানটেন সমস্যা হৈছে, স্কিনখন বগা উজ্জ্বল নোহোৱা হৈছে, তেন্তে আপোনালোকে এবাৰ ব্যৱহাৰ কৰি চাব। চাবোনডোখৰ লৈ হ'লেও ব্যৱহাৰ কৰি চাব, বহুত বেছি ভাল ৰিজাল্ট পাব। আপোনালোকে অৰিজিনেলটো পালেই হ'ল, খালি আপোনালোকে মই দিয়া লিংকত ক্লিক কৰি অৰ্ডাৰ কৰিব। আৰু এইফালে মোৰ লগোৱা হৈ গ'ল। এতিয়া মই এইখিনি আধা ঘণ্টাৰ পৰা এঘণ্টাৰ ভিতৰত যিমানটো সময় পাৰোঁ এনেদৰে ৰাখি থ'ম। তাৰপিছত এইখিনি ঠাণ্ডা পানীৰে ধুই ল'ম। আশা কৰোঁ আজি ভিডিঅ'টো চাই সকলোৱে ভাল পালে। আকৌ লগ পাম এটা নতুন স্কিন কেয়াৰ আৰু হেয়াৰ কেয়াৰ ভিডিঅ' লৈ। আজিলৈ আহিছোঁ, দিয়ক, বাই।